কাৰোবাক যদি আপোন বুলি ভাবে তেন্তে অন্তৰৰ পৰাই ভাবক। কেৱল দেখুৱাবলৈ গঢ়া সম্পৰ্কই অন্তৰৰ সুখ শেষ কৰি দিয়ে। মিঠা খুৱাই আনৰ মুখ মিঠা কৰাটো জৰুৰী নহয়। আপুনি মিঠা কথা কৈও আনক সুখী কৰিব পাৰে। কৃপণ লোকসকল সকলোতকৈ বেছি দানী, কিয়নো তেওঁলোকে কষ্টৰে অৰ্জন কৰা গোটেই সম্পত্তি আনৰ বাবে এৰি যায়। কাৰোবাৰ সুখৰ কাৰণ হ'ব নোৱাৰিলেও অন্ততঃ কেতিয়াও কাৰো দুখৰ কাৰণ নোহোৱাকৈ থাকিব পৰাজনেহে প্ৰকৃত মানৱ। কাৰোবাৰ ভুল হ'লে শুধৰাব পাৰি, ভুল বুজাবুজি হ'লেও শুধৰাব পাৰি, কিন্তু মানুহৰ বেয়া চিন্তা কেতিয়াও শুধৰাব নোৱাৰি। অহংকাৰৰ বাবে নহয়, আত্মসন্মানৰ বাবেহে জীৱনত কেতিয়াবা কেতিয়াবা কিছুমান লোকৰ সৈতে সম্পৰ্ক ছেদ কৰিবলগীয়া হয়। যদি কাৰোবাক লগ পাব বিচাৰে তেন্তে আপোনাক সন্মান কৰাজনক লগ কৰক। ব্যৱহাৰ কৰিব বিচৰাসকলে আপোনাক নিজেই আহি বিচাৰি উলিয়াব। পৃথিৱীত সুসন্তানৰ দৰে কোনো সম্পত্তি নাই, লোভৰ দৰে কোনো বেমাৰ নাই, ভাল চৰিত্ৰৰ দৰে কোনো অলংকাৰ নাই, আৰু সন্তুষ্ট থকাৰ দৰে কোনো সুখ নাই। কিছুমান তেজ মঙহৰ সম্পৰ্ক থকা আত্মীয় স্বজন আৰু শত্ৰুৰ মাজত কোনো পাৰ্থক্য নাথাকে। সন্মুখত মিঠা মিঠা মাত দিয়ে আৰু কামবোৰ শত্ৰুৰ দৰে কৰে। মানুহে আপোনাক কি ভাবে চায় সেইটো ভাবি লাভ নাই, কিন্তু আপুনি নিজে নিজক কিভাৱে দেখা পায় সেইটোহে আচল কথা। সমাজখন এখন এনেকুৱা বজাৰ য'ত উপদেশ ফ্ৰীতে পোৱা যায় আৰু কাৰোবাৰ সহায় পাবৰ বাবে সুদে মূলে আদায় কৰিব লগা হয়। গছ এডালৰ পৰা ফুল সৰিলে গছডালে কেতিয়াও চিন্তিত নহয়, সদায় নতুন ফুল নিৰ্মাণতহে ব্যস্ত থাকে। ঠিক সেইদৰে আমি যিবোৰ হেৰুৱাইছো তাৰ চিন্তাত থকাটো জীৱন নহয়। আমি নতুনকৈ কি লাভ কৰিব পাৰোঁ সেই চিন্তাত থকাটোহে জীৱন। সদায় নিজে নিজক লৈ সুখী থাকিবলৈ শিকক। নিজৰ সুখৰ দায়িত্ব আনক দিলে সুখৰ পৰিৱৰ্তে দুখ পোৱাৰ সম্ভাৱনাহে বেছি। জীৱনত সুখী হোৱা, কিন্তু কাকো দুখী কৰি নহয়। জীৱনত হাঁহা, কিন্তু কাকো কন্দুৱাই নহয়। জীৱনত ডাঙৰ মানুহ হোৱা, কিন্তু কাকো সৰু কৰি নহয়। জীৱনত জয়ী হোৱা, কিন্তু কাকো ঠগি নহয়। জীৱন হৈছে এটা অভিনয় যি প্ৰতিটো মুহূৰ্ততে মুখা পিন্ধে। জীৱন হৈছে এটা প্ৰশ্ন যি নিৰুত্তৰ। জীৱন হৈছে এটা মৰীচিকা যি কল্পনা ছবিৰে ভৰপূৰ। জীৱন হৈছে এটা মুহূৰ্ত যি আজি আছে কালি নাই। যিবোৰ লোকে লগাতকৈ বেছি বিশ্বাসী দেখুৱাবলৈ চেষ্টা কৰে, অৱশেষত তেনে লোকেই বেছি বিশ্বাসঘাতকতা কৰে। ব্যৰ্থ লোকেহে পৃথিৱীৰ ভয়ত নিজৰ সিদ্ধান্ত সলনি কৰে, কিন্তু সফল লোকে নিজৰ সিদ্ধান্তৰে পৃথিৱী সলাই দিয়ে।